Hello everyone. যেতিয়া আপুনি এটা ফিল্ডত এটা স্কিলত আপুনি যদি এক্সপাৰ্ট হয়, যেতিয়া আপুনি নিজৰ ইণ্ডাষ্ট্ৰি এক্সপাৰ্ট হয়, তেতিয়া আপোনাৰ ফলোৱাৰ বেজ বাঢ়ি যায়, মানুহে ফলো কৰে, আপোনাৰ পৰা বিজনেছ কৰিব বিচাৰে, আপুনি এজ এ অথৰিটি হিচাপে ভাবে আৰু আপোনাৰ বিজনেছটো লাহে লাহে গ্ৰ' হৈ যায়। গতিকে প্ৰথমটো কাম হ'ল এজ এ এক্সপাৰ্ট হিচাপে নিজৰ ইণ্ডাষ্ট্ৰিত নিজকে এষ্টাব্লিছ কৰাটো, নিজকে পাৰ্চনেল ব্ৰেণ্ড হিচাপে এষ্টাব্লিছ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়। ইয়াৰ দ্বাৰা আপুনি বেছিছে বেছি বিজনেছ কৰিব পাৰিব, বেছিছে বেছি মানুহে ট্ৰাষ্ট কৰিব আৰু আপোনাৰ পৰা বাই কৰিব বিচাৰিব ছাৰ্ভিচ নহ'বা প্ৰডাক্ট। এতিয়া নেক্সট কথাটো হ'ল যেতিয়া আপুনি এজ এ এক্সপাৰ্ট হিচাপে নিজকে এষ্টাব্লিছ কৰিব, তেতিয়া আপোনাৰ এটা বিজনেছটো বঢ়াৰ লগে লগে আপুনি টিম বিল্ড কৰিব। টিমটোৱে বহুত আপোনাক বিজনেছত বহুত আপোনাক হেল্প কৰিব আৰু টিমটোৱে ডিপেণ্ড কৰিব আপোনাৰ বিজনেছটো কিমান গ্ৰ' কৰিব, কিমান গ্ৰ' নকৰিব, কাৰণ টিমটোৱে আপোনাৰ মেইন কামবোৰ কৰিব। এতিয়া আপোনাৰ যোনটো টিম বনাব আৰু যোনটো আপোনাৰ যোনটো প্ৰস্পেক্ট আছে, যোনটো আপোনাৰ কাষ্টমাৰ আছে, সেইবোৰৰ লগত আপুনি কেনেকৈ কানেকশ্যন কৰিব, কেনেকৈ তেওঁলোকক বেষ্ট আপোনাৰ যোনটো প্ৰডাক্টিভিটি আছে, আপোনাৰ টিম মেম্বাৰৰ পৰা বেষ্ট প্ৰডাক্টিভিটিটো কেনেকৈ উলিয়াব, বেছিছে বেছি কেনেকৈ মটিভেট কৰিব, আৰু অথবা আপোনাৰ প্ৰস্পেক্টক বেছিছে বেছি কেনেকৈ মটিভেট কৰিব আপুনি যোনটো বিচাৰিছে সেইটো কৰিবৰ কাৰণে। এতিয়া আজি আমি ডিছকাছ কৰিম মাৰ্কেটিং চিক্ৰেট, সেইটো হৈছে ভেলিডেশ্যন। ভেলিডেশ্যনৰ পাৱাৰৰ বিষয়ে ডিছকাছ কৰিম, কেনেদৰে ভেলিডেশ্যনৰ দ্বাৰা আপুনি এফালে টিম মেম্বাৰক ইনফ্লুৱেঞ্চ কৰিব পাৰে, আনফালে আপোনাৰ যোনটো প্ৰস্পেক্ট আছে, আপোনাৰ কাষ্টমাৰ আছে, আপুনি অডিয়েঞ্চ আছে, তেওঁলোককো ইনফ্লুৱেঞ্চ কৰিব পাৰে। আপুনি যি বিচাৰে তাকে আপুনি সেইটো হিচাপত কৰিব বিচাৰে। যদি আপুনি ভেলিডেশ্যনৰ বিষয়ে জানিব বিচাৰে, ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। এতিয়া ভেলিডেশ্যন মানে কি? যেতিয়া আপুনি এজন মানুহক আপুনি টিম মেম্বাৰ হায়াৰ কৰিব, তেওঁক আপুনি চেলাৰী দিব, হয়, আপুনি চেলাৰীটো দিবই লাগিব, আপুনি পইচা দিব, তেওঁ আপোনাৰ কাম কৰিব। এতিয়া তেনেকৈ যদি ভাবে, আপুনি অকল পইচা দি পেলাই ভাবে মই ইমান পইচা দিছোঁ, তেওঁ কাম কৰিছে ইমানেই, তেতিয়া তেওঁ 100% অপ্টিমাইজ হৈ পেলাই আপুনি কাম নকৰিব। অকল মানুহৰ চাইক'লজি যোনটো আছে, সেইটোক যেনেকৈ আমাক পইচাটো যেনেকৈ ইম্পৰ্টেণ্ট চাৰ্ভাইভেলৰ কাৰণে, আমাৰ চলিবৰ কাৰণে যোনটো পইচা লাগে, সেইদৰে এটা ইম'চনেল নিডো আছে মানুহৰ চাইক'লজি, এটা ইম'চনেল নিড আছে। যেনেকৈ আমাক খাবৰ কাৰণে ফুড লাগে, তেনেকৈ আমাৰ ইম'চনেল নিড কিছুমান লাগে। আমাক মানুহে এপ্ৰিচিয়েট কৰিলে ভাল লাগে, আমাক যদি ভেলিডেশ্যন কৰে, ছ'চিয়েল প্ৰুফ বুলি কয়, ছ'চিয়েলি এপ্ৰুভ কৰে, যেতিয়া মানুহজনক কয় এইজন মানুহ ভাল লাগে, সকলোৰে আগত যেতিয়া আপুনি এপ্ৰিচিয়েশ্যন পাব, সেইটো এটা নিড হয়, হিউমেন নিড হয়। খাবলৈ যেনেকৈ ফুড লাগে, তেনেকৈ ছ'চিয়েল এপ্ৰিচিয়েশ্যন, ছ'চিয়েল ভেলিডেশ্যনো মানুহৰ হিউমেন নিড হয়। গতিকে এইটো আপুনি ইউজ কৰিব পাৰে নিজৰ টিম মেম্বাৰক নিজৰ প্ৰডাক্টিভিটি বঢ়াবৰ কাৰণে, অথবা আপোনাৰ কাষ্টমাৰক তেওঁলোকৰ বেছিকৈ ইনফ্লুৱেঞ্চ কৰিবৰ কাৰণে আপুনি ভেলিডেশ্যন কৰিব। আপোনাৰ টিম মেম্বাৰক ক'ব পাৰে, আপুনি অকল পইচা দিয়াতকৈ নহয়, আপুনি অকল তেওঁক ইম'চনেল নিডবোৰো ফিল কৰিব লাগিব। ইম'চনেল নিড কি হয়? ভেলিডেশ্যন। অৰ্থাৎ আপুনি আপোনাক এপ্ৰিচিয়েট কৰিলে, আপুনি ভাল কাম কৰিছে, ভাল লাগিছে আপোনাৰ, গুড ৱৰ্ক, আৰু কাম এনেকৈ কৰি যোৱা, তেনেকৈ যেতিয়া ভেলিডেশ্যন দিয়ে, সকলোৰে আগত ভেলিডেশ্যন, তেওঁ আৰু মটিভেট হ'ব, আৰু ভালদৰে কাম কৰিব, আৰু আপোনাক তেওঁ আগবঢ়াই নিয়াত হেল্প কৰিব। সেইদৰে আপুনি ভেলিডেশ্যন দিয়ক। আপোনাৰ যোনটো কাষ্টমাৰ আছে, কাষ্টমাৰ বেছক ভেলিডেশ্যন দিয়ক, যে আপুনি আপোনাৰ লগত ভাল লাগিলে, আৰু আপুনি তেওঁলোকক যিকোনো উপায়েৰে আপুনি ভেলিডেশ্যন কৰিব পাৰে, অথবা এপ্ৰিচিয়েট কৰিব পাৰে তেওঁলোকৰ যিটো একশ্যন লৈছে, যিটো কাম কৰিবৰ কাৰণে একশ্যন লৈছে, যেনেদৰে আগবাঢ়িছে, সেইবোৰত এপ্ৰিচিয়েট কৰক। যেতিয়া এপ্ৰিচিয়েট কৰিব, তেওঁলোকৰ ইম'চনেল নিডটো ফুলফিল হ'ব, আৰু তেওঁলোকে ইম'চনেলি কানেক্ট কৰিব। ছ'চিয়েল ভেলিডেশ্যন যেতিয়া পাব, যেতিয়া আপুনি কিবা এটা স্পেচিয়েল অফাৰ দিব ফৰ আপোনাৰ তেওঁৰ নাম থকাকৈ, ধৰক এটা এক্সাম্পল দিছোঁ, তেওঁৰ নাম থকাকৈ, তেওঁ হাতেৰে লিখি যেতিয়া আপুনি কিবা গ্ৰিটিংছ দিব, অথবা আপুনি স্পেচিয়েল অফাৰ তেওঁৰ কাৰণে যেতিয়া বনাব, সেইবোৰ হৈছে ভেলিডেশ্যন কাষ্টমাৰৰ কাৰণে। আমি কিহৰ কাৰণে বনাওঁ? এইবোৰ কাষ্টমাৰক ভেলিডেট কৰিবৰ কাৰণে। যেতিয়া আপোনাৰ গম পাব তেওঁ ইম'চনেলি এটেচ হৈ যাব, আৰু তেতিয়া তেওঁলোকে নেক্সট প্ৰডাক্টটো ল'বলৈ আপুনি বেছি ফ'ৰ্চ কৰিব নালাগে, আৰু ইজিলি তেওঁলোকে আপোনাৰ নিজৰ কাষ্টমাৰটো আপোনাৰ লং টাৰ্ম হিচাপে আপোনাক লং টাৰ্ম ৰিলেশ্যনশ্বিপ ৰাখিব, যদি আপুনি ভেলিডেট কৰি থাকে, তেওঁক আপোনাক ইম'চনেল নিডটো ফুলফিল কৰি থাকে। সেইটো হৈ গ'ল ভেলিডেশ্যন। আপুনি ইউজ কৰক নিজৰ টিম মেম্বাৰক বিল্ড কৰোঁতে, নিজৰ টিম মেম্বাৰক ইনফ্লুৱেঞ্চ কৰোঁতে, আনফালে আপোনাৰ কাষ্টমাৰক ইনফ্লুৱেঞ্চ কৰক। যেতিয়া আজিৰ ভিডিঅ'টো ইমানেই আছিলে, যদি আপুনি ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব। আৰু যদি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে জানিব বিচাৰে, নিজৰ বিজনেছক গ্ৰ' কৰিব বিচাৰিছে, লিড আৰু চেল জেনেৰেট কৰা প্ৰচেছটো অট'মেট কৰিব বিচাৰিছে, তেতিয়াহ'লে মোৰ 5-day স্মল বিজনেছ ট্ৰান্সফৰ্মেশ্যন চেনেল মাষ্টাৰ ক্লাছটো আপোনাৰ কাৰণে পাৰফেক্ট হয়। ডেছক্ৰিপশ্যনত লিংকটো আছে, লিংকটো ক্লিক কৰক, লগে লগে এনৰোল কৰক। যেতিয়া আপুনি এনৰোল কৰিব, লগে লগে আপুনি এক্সেছ পাই যাব, আৰু যেতিয়া আহিছে তেতিয়া ভিডিঅ'বোৰ চাব পাৰিব, আৰু উইদিন 5 days নিজৰ বিজনেছ, যিকোনো টাইপৰ বিজনেছক আপুনি অনলাইন লৈ যাব পাৰিব।